আগে যে আমি প্রধান ব্যৱজান নীতি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মানে এটা কেক বনোৱা ভিডিঅ' আনিছোঁ আপোনালোকৰ ওচৰত। কেক কেনেকৈ বনাব পাৰি ঘৰতে সহজতে, সেইটো দেখাম আপোনালোকক। সচৰাচৰ ঘৰতে থাকে বস্তুখিনি, গোটেই বস্তু আপোনালোকৰ ঘৰতে থাকে, দৈনন্দিন ব্যৱহাৰ কৰে সেইখিনি বস্তুৰে বনাব পাৰি। কেনেকৈ বনাব পাৰি আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আপোনাৰ কেকৰ কাৰণে যিখিনি বস্তু লাগে আপোনালোকক দেখাম, আপোনালোকে এতিয়া চাব। এইখিনি বস্তু আমি ৰেডি কৰি ৰাখিছোঁ টেবুল এখনত, আপোনালোকক এতিয়া দেখাম। ইয়াত আপোনাৰ ময়দা আছে, এক বাতি ময়দা লৈছোঁ। ইয়াত চেনি আছে, আপোনাৰ এক বাতি চেনি, এক বাতি গুড়ি গুড়ি লোৱা গৈছে। ইয়াত কণী চাৰিটা আছে, ইয়াত ৰিফাইনল আছে আপোনাৰ, ইয়াত আপোনাৰ বেকিং পাউডাৰ আছে ভিতৰত, সেইখিনি আছে। তাৰ লগতে আপোনাৰ বনোৱাৰ কাৰণে এটা চচপেন লাগিব, এনেকুৱা এটা চচপেন আপোনাৰ ঘৰত যেনেকুৱা থাকে সেনেকুৱা এটা চচপেন এলুমিনিয়ামৰ ল'ব, এলুমিনিয়ামৰ ল'লে ভাল হয়। ইয়াত আপোনাৰ ষ্টিলৰ এটা বাচন লৈছোঁ, আপোনাৰ কণীবোৰ এইদৰে আগত আপোনাৰ কণীবোৰ এইদৰে ভাঙি ল'ব লাগিব, এনেকৈ ভাঙি ল'ব লাগিব। ইয়াতে এনেকৈ আপোনাৰ চাৰিটা কণী লৈছোঁ, এনেকৈ কণী চাৰিটা লৈছোঁ আপোনাৰ। কণীটো এনেকৈ লোৱাৰ এটা আপোনাৰ ইয়াতে ৰাখিছে এনেকৈ চাৰিটা কণী। এইটো এতিয়া আপোনাৰ মিহলাই ল'ম, এনেকৈ আপোনাৰ ভালদৰে এনেকৈ আপোনাৰ মিহলাই ল'ম, পূৰা মিহি কৰি ল'ম। তাৰপাছত আপোনাৰ বাকী বস্তুখিনি এড কৰিম ইয়াতে কাট কাট। এতিয়া আপোনাৰ কণীটো এনেকৈ মিহলা হৈ গ'ল, আপোনাৰ কণী ফেন উঠি গ'ল, আপোনাৰ হৈ গ'ল। এতিয়া আপোনাৰ ইয়াত নাই, ইয়াত আপোনাৰ কণীটো হৈ গ'ল মিহলা। এতিয়া আপোনাৰ চুগাৰ এড কৰিম, চুগাৰখিনি এনেকৈ ভালদৰে মিক্স কৰিম ইয়াতে। এনেকুৱা চুগাৰখিনি আপোনাৰ পুৰা একদম মিহিকৈ মিক্স কৰিব পনীৰ লগত। অঁ, এয়া আপোনাৰ চুগাৰ আৰু আপোনাৰ পনীৰ এনেকৈ মিহলা হৈ গ'ল, আপোনাৰ মিক্স কৰা হৈ গ'ল আমাৰ। তাৰপাছত আপোনাৰ বাকীখিনি মিক্স কৰি আছোঁ। এই ৰিফাইন দিবলৈ ওলাইছোঁ আপোনাৰ, ৰিফাইন অইল এইখিনি দি দিলোঁ আপোনাৰ। এতিয়া আপোনাৰ ৰিফাইনখিনি মিক্স কৰিম, এনেকৈ আপোনাৰ ধুনীয়াকৈ মিহি কৰি ল'ম। আপোনাৰ ময়দা দিবলৈ ওলাইছোঁ, ময়দা এক বাতি দি দিলোঁ। ময়দাখিনি আপোনাৰ ঘুটি আছোঁ, ময়দাখিনি মিক্স হৈ গ'ল আমাৰ, ইয়াত পুৰা ডাঠ হৈছে আপোনাৰ। ইয়াত মই অকণমান আৰু পানী মিক্স কৰিম, কুহুমীয়া গৰম পানী। আপোনালোকৰ যদি ঘৰত গাখীৰ থাকে গাখীৰো দিব পাৰে। আমি এতিয়া কুহুমীয়া অকণমান পানী, এয়া পানী দিছোঁ অকণমান কুহুমীয়া গৰম পানী। আপোনালোকে ইচ্ছা কৰিলে গাখীৰো দিব পাৰে ঘৰত গাখীৰ থাকিলে। এয়া আপোনাৰ পানীটো মিহলা হৈ গ'ল বেটাৰত, আপোনাৰ ভালদৰে এনেকৈ মিহলাই ল'ব, পুৰা একদম মিহি কৰিব, নহ'লে আপোনাৰ বেটাৰটো ভাল নহ'লে কেকটো চফ্ট নহ'ব। এইখিনি বেকিং পাউডাৰ লৈছোঁ আপোনাৰ, বেকিং পাউডাৰ এচামুচ দি দিম। ইয়াত বেকিং পাউডাৰ লৈছোঁ আপোনাৰ, বেকিং পাউডাৰ এচামুচ দি দিছোঁ আপোনাৰ। এইখিনি এতিয়া আপোনাৰ ভালদৰে ইয়াত মিহলাই ল'ম, এনেকৈ বেকিং পাউডাৰটো ভালদৰে মিহলাব লাগিব। এয়া আপোনাৰ বেটাৰটো দিয়াৰ কাৰণে চচপেনটো লৈছোঁ, চচপেনটোত আপোনাৰ এনেকুৱা বাটাৰ পেপাৰ এখন লগাইছোঁ আৰু ইয়াত অকণমান ৰিফাইন তেল লগাই দিছোঁ যাতে লাগি নধৰে। আপোনালোকে ইচ্ছা কৰিলে তলত ময়দাও দিব পাৰে। গতিকে এতিয়া বেটাৰখিনি ইয়াতে ঢালি ল'ম, আপোনালোকে চাব। চচপেনত লৈ ল'লোঁ, ইয়াৰ পৰা ভালদৰে লৈ ল'লোঁ আপোনাৰ, এনেকুৱা আপোনাৰ যাতে ইয়াত আৰু নেথাকে এনেকৈ লৈ ল'ব ভালদৰে, তেতিয়া আপোনাৰ ৱেষ্টেজ নহয়। ইয়াত আবার নমক লৈ লৈছোঁ অকণমান যাতে লাগি নধৰে আপোনাৰ চচপেনটো, ইয়াত এনেকৈ বহলাই লৈছোঁ, বহাই দিলোঁ ইয়াতে তাৱাত, এনেকৈ ভালদৰে বহাই দিব। এয়া আপোনাৰ কেকটো ফুলিছে, আপোনালোকে চাব পাৰে। এইটো এতিয়া টুথপিকেদি চাম আপোনাৰ, ইয়াত অকণমান যদি লাগি ধৰে, লাগি ধৰণে আপোনাৰ মোটামুটি হৈছে, আৰু অকণমান থাকিব লাগিব, অকণমান থাকিলে আপোনাৰ ভালদৰে হৈ যাব। এনেকৈ আপোনালোকে টেষ্ট কৰি চাব, যদি লাগি নধৰে কেকটো হৈ গৈছে। এই কেকটো আমাৰ হৈছে, ইয়াতে ৰাখিছোঁ আপোনাৰ, ঠাণ্ডা হ'ব দিছোঁ অকণমান। এতিয়া আপোনালোকক দেখাই আছোঁ, ইয়াত এনেকৈ আপোনালোকক দেখাই আছোঁ। এতিয়া এইটো আপোনাৰ কেক আমাৰ, ইয়াত এখন বাটাৰ পেপাৰ এখন আছে লাগি ধৰিছে, এইখন আপোনাৰ এৰাই দিব লাগিব। এয়া পিছ দেউতাক খাব দিম, দেউতাই মানে টেষ্টটো ক'ব কেনেকুৱা আছে, দেখ খাই কেনে ক'বা টেষ্টটো।
ইফালে চাই কিনে কওঁগে মানে খাইছো খাই অলপ ভাল বঢ়িয়া টেষ্টি ওলাইছে পিছ ধুনীয়া হৈছে। আপোনালোকৰ ঘৰত এনেকৈ বনাই খাব। যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। আজিলৈ ইমানে থেংক।